নমস্কাৰ লেটছ বি ক্ৰিয়েটিভ উইথ পাৰ্কি আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আজি এটা ট্ৰেভেল ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। অৱশ্যে এতিয়া ক'তো যোৱা নাই, এতিয়াতো সকলো ঘৰতে বন্দী হৈ থাকিব লগা হৈছে। এইটো আচলতে আমি 1.5 বছৰমানৰ আগত ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কলৈ বুলি ফুৰিব গৈছিলোঁ আৰু তাৰে এটা ভিডিঅ' আপোনালোকলৈ বুলি আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকেও ভাল পাব। তেনেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া পুৱা 6 বজাত আমাৰ যাত্ৰা আৰম্ভ হৈছিল শিৱসাগৰৰ পৰা ডিব্ৰু চৈখোৱালৈ বুলি। আৰু প্ৰায় 4 ঘণ্টামানৰ যাত্ৰাৰ অন্তত আমি তাত গৈ পাইছিলোঁগৈ। আৰু এয়া হৈছে ডিব্ৰু নৈ। এয়া হৈছে গুইজান ঘাট আৰু এইখন বোট হাউচতেই আমি আছিলোঁ। আৰু আমি গৈ পোৱাৰ পাছতে তাত আমাৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰি থোৱা আছিল। আৰু এনেকৈ আমি বোট হাউচখনেৰে ডিব্ৰুলৈ বুকুৱেদি আগবাঢ়িছিলোঁ ডিব্ৰু চৈখোৱাখন চাবলৈ। ইয়াত ৰিভাৰ ডলফিন পোৱা যায়, আমিও দেখিছিলোঁ, কিন্তু কেমেৰাত বন্দী কৰিব নোৱাৰিলোঁ কিয়নো পটককৈ ওলাই আকৌ লুকাই যায়। আৰু ভিউটো ইমানেই ধুনীয়া ইয়াত কেমেৰাত জাষ্টিছ হোৱা নাই, বিৰাট ধুনীয়া ভিউ। আৰু ইয়াত বিভিন্ন প্ৰজাতিৰ চৰাই দেখিবলৈ পোৱা যায়, আমিও দেখিছিলোঁ। আমি তালৈ 3টা ফেমিলি গৈছিলোঁ। আৰু এয়া আমাৰ মমন, সি খুব ভাল পাইছিল তাত। আৰু এয়া নদীৰ বুকুত দুপৰীয়া সাজ সকলোৰে লগত একেলগে। আৰু আবেলি এটা চাপৰিত আহি বোট হাউচখন অলপ সময় কাৰণে ৰখাইছিল আৰু তাতে আমি সকলোৱে এনেকৈ ফূৰ্তি কৰিছিলোঁ। মমনে বিৰাট ভাল পাইছিল, ইমানেই খেলিছে।
আৰু এয়া নাইট ভিউ। আমাক আন এটা চাপৰিত আহি ৰখাইছিলহি আৰু তাতে আমি ডিনাৰ কৰিছিলোঁ। আৰু এটা সুন্দৰ দিন এনেকৈ পাৰ কৰিছিলোঁ ডিব্ৰু চৈখোৱাত। পিছদিনাখনৰ পুৱাৰ এটা সুন্দৰ দৃশ্য এইটো। আৰু প্ৰায় 9মান বজাত আমি তাৰ পৰা ঘৰমুৱা হৈছিলোঁ।